হয় মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ খনামুখত আৰু এই খনামুখতে ঊনৈছশ নব্বৈ একানব্বৈ চনতে প্ৰায় এঘাৰ কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰিছিলে এটা প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰ কিন্তু অতি পৰিতাপৰ বিষয় যে সেই প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ বিল্ডিংসমূহ নিৰ্মাণ কৰিলে কিন্তু আজি পৰ্যন্ত চিকিৎসাৰ বাবে মুকলি কৰি নিদিলে যাৰ পৰিণতি এয়া ঘন জংঘলৰ বৰ্তমান আৱৰি ধৰিছে ইয়াৰ যিবিলাক কাঠৰ সা সৰঞ্জাম আছিলে সেইবোৰ ইতিমধ্যে পচি পচি শেষ হ'ল উৰলি গল ইয়াত এটা বৃহৎ এলেকা জুৰি ইয়াত বিল্ডিংসমূহ নিৰ্মাণ কৰিছিলে এৰ ইয়াত লাখ লাখ টকা ব্যয় কৰি কিন্তু অতি পৰিতাপৰ বিষয় যে অতি ৰহস্যজনক কাৰণত ইয়াত সেই চিকিৎসাৰ বাবে কিন্তু আজি পৰ্যন্ত মুকলি নকৰিলে নিযুক্তি দিয়া হৈছিলে ইয়াত চিকিৎসক নিযুক্তি দিয়া হৈছিলে নাৰ্ছ কিন্তু অত বছৰে ইয়াত স্থানীয় ৰাইজৰ উপকাৰ সাধন কৰিব পৰাকৈ ইয়াত সেই স্বাস্থ্য কেন্দ্ৰটো মুকলি নকৰিলে যাৰ বাবে এইসকল সৰ্বসাধাৰণ মই দেখুৱাইছো এইসকল ৰাইজে বছৰি বছৰ বছৰ ধৰি জীয়াটো ভোগ কৰি আহিছে এটা সাধাৰণ অসুখ হলেই তেওঁলোকে বহু দূৰ বাট কৰি বাই যাবলগীয়া হয় চিকিৎসাৰ বাবে স্থানীয় লোক আছে জানিব বিচাৰিম এইটো এনেধৰণেই পৰি আছে কি ধৰণৰ সমস্যাৰ সন্মুখীন হৈ আছে আপোনালোক কি ক'ব এই সন্দৰ্ভত আমাৰ খোণাবু অঞ্চলত বিছ বাইছখন মানে গাঁও আছে এই বিছ বাইছখন গাঁৱৰ মানুহে আমাৰ তেৰ চৈধ্য কিলোমিটাৰ পাতি কৰি আমি জয়সাগৰ চিকিৎসালয়লৈ যাব লাগে প্ৰাথমিক চিকিৎসালয় আৰু এই ওচৰত মানে যোৰহাট ডিভিজনটো আছে আমাৰ কিন্তু শিৱসাগৰ ডিভিজন নাই খোণাবু অঞ্চলত নাই খোণাবু অঞ্চলত বিছ বাইছখন গাঁৱৰ মানুহ সাধাৰণ মানুহে অসুবিধা হ'লেও পানীলগা হ'লেও আমি এই জয়সাগৰ যাব লাগে বা মানে গৰিসাগৰ যাবলৈ আৰু মানে পৰি আছে তেত্ৰিশ বছৰ হ'ল আজিলৈকে পৰি আছে এই ঘৰ মানে সাতটা ঘৰ সাজিলে আৰু সেই গোটেই ডাক্তৰে পৰা আহিছিলে কিন্তু মাটিৰ মালিকক মানে এই চাকৰি নিদিয়াৰ কাৰণে সাধাৰণ চাকৰি এটা মানে এই স্বত্ত শ্ৰেণীৰ চাকৰি এটা বিচাৰিছিলে নিদিলে নিদিয়াৰ কাৰণে মানে বন্ধ কৰি দিলে হেৰি তলা মাৰি দিলে তলা মাৰি দিলে হিমন্ত বিশ্ব শৰ্মা আহিছিলে উদয়ন কৰিবলৈ আৰু ডাক্তৰ নাৰ্ছো জইন কৰিছিলে সেইসকল এতিয়াও মানে অইনত

অতি সোনকালে মুকলি কৰিব লাগে স্বাস্থ্যকেন্দ্ৰখন ইয়াৰ কাৰণে আমাৰ সৰু বাচ্ছাবিলাকৰ অসুবিধা হয় ৰাতি যদি হৈ যায় তেতিয়াও গাড়ী ভাড়া কৰি আমি যাবলগীয়া হয় গৌৰীসাগৰ যাব লাগে শিৱসাগৰ যাব লাগে নতুবা আমি ভগামুখ যাব লাগে ইয়াৰ কাৰণে আমাৰ বহুত অসুবিধা হয় কেতিয়াবা ৰাতি হয়তো আমাৰ গাড়ীও নাপাওঁ সেয়া তাৰ কাৰণেও হেৰি হয় চৰকাৰক এয়াই অনুৰোধ জনাইছোঁ যে আমাৰ স্বাস্থ্যকেন্দ্ৰখন সোনকালে হেৰি কৰি দিব লাগে মই পুনৰ দেখুৱাইছো আচলতে এইসকল সৰ্বসাধাৰণ নাগৰিক বছৰৰ পিছত বছৰ ধৰি তেওঁলোকে দাবী জনাই আহিছে যাতে এই ৰাজকোষৰ ধন ব্যয় কৰি নিৰ্মাণ কৰা স্বাস্থ্য কেন্দ্ৰটো মুকলি কৰিব লাগে চিকিৎসাৰ বাবে কিন্তু পৰিতাপৰ বিষয় যে এৰ চৰকাৰ সলনি হৈছে ইয়াৰ জনপ্ৰতিনিধি সলনি হৈছে কিন্তু সলনি হোৱা নাই তেওঁলোকৰ এই পৰিৱেশ একেধৰণেই আছে দূৰৱস্থা চিকিৎসাৰ বাবে বাদ কৰি বাই বহু দূৰ যাব লাগে কিন্তু ৰাজকোষৰ ধন ব্যয় কৰি নিৰ্মাণ কৰা স্বাস্থ্য কেন্দ্ৰটো আজি পৰ্যন্ত মুকলি নকৰিলে কেতিয়া কৰিব কাৰ চৰকাৰৰ দিনত কৰিব এই প্ৰশ্ন উত্থাপন কৰি কৰিও তেওঁলোক ভাগৰি গৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিবলৈ আহি পিছ মুহূৰ্তত উভতি গুচি গল আধা বাটৰ পৰা তেনেধৰণৰ ইয়াত ঘটনা ঘটিছে অনাগত সময়ত লক্ষণীয় হব এই সমস্যাৰ সমাধান হব নে চিৰ কাললৈ এনেকেদৰেই সমস্যা হৈ থাকিব